हेलो एवरीवन जॉब एडुकेशन चैनल लो आपनलोगो स्वागतम जनाइसो इतिमध्ये ऑनलाइन आवेदनर बारे आपनलोगो माजत पद मुकली होइसे जे नतुन एडवर्टाइजमेन्ट होय आरो तार लगेते आपनलोगो 10000 मान पदर इतिमध्ये ऑनलाइन आवेदनर बारे लास्ट डेटो आसे गोटिके इयाते 30000 नतुन होबो आरो लगेते 10000 आपनलोगोर जेखिनि ऑनलाइन आवेदनर रिमाइंडर होय आसे अर्थात आपनलोगो खूब हुंकाले आवेदन करिबो जेहेतु अहोम सरकारर চাকৰি হয় গতিকে আপোনালোকে নিশ্চয়ভাৱে আবেদন কৰিব আৰু ইয়াতে গ্ৰেড 3 গ্ৰেড 4 বহুতো পদ আছে গতিকে ভিডিওটো আৰম্ভ কৰো ভিডিওটো হেকলকে চাব সকলোখিনি ইনফৰমেচন আপোনাক গম পাব পাৰিব যে ডিএমই অৰ্থাৎ প্ৰথমতে ডাইৰেক্টৰ মেডিকেল এডুকেশ্বনৰ ফালৰ পৰা আপোনালোকৰ মাজত 2008 টা গ্ৰেড 3 গ্ৰেড 4 পদৰ বাবে যেটো আবেদন হৈ আছে গতিকে হুংকালে আবেদন কৰিব ইয়াতে আপোনালোকৰ 2008 টা পদৰ বাবে আবেদন হৈ আছে ইয়াতে হাই ছেকেণ্ডেৰী পাস 10 পাস সকলো আবেদন কৰিব পাৰিব লগতে গ্ৰেজুৱেচনসকলো আবেদন কৰিব পাৰিব গতিকে 22 তাৰিখ 2 মাহ 2023ৰ লাষ্ট ডেট আছে হুংকাল কৰিব আৰু যিখিনি আবেদন চলি আছে অৰ্থাৎ লাষ্ট ডেটো আছে সেইখিনিও জানিব লগতে নতুন নতুন যিখিনি পদ আহি আছে সেইখিনিও এতিয়া এই ভিডিঅ'তে পাব আৰু লগতে ইণ্ডিয়া পোষ্ট পেমেণ্ট বেংকৰ ফালৰ পৰা ৰিক্ৰুইটমেণ্ট মুকলি হৈছে য'ত আপোনালোকৰ 59 টা জি ডি এছ ভেকেঞ্চি আছে আৰু অসমৰ বাবে বহুতো পদ আছে গতিকে আপোনালোকে আবেদন কৰিব আৰু ইয়াতে গ্ৰেজুৱেচনসকলে যিহেতু আবেদন কৰিব পাৰিব আৰু লগতে আপোনালোকৰ আসাম পুলিচ ৰিক্ৰুইটমেণ্ট আহি আছে 594 টা পুলিচ ভেকেঞ্চি আৰু লগতে ইয়াতে আপোনালোকৰ 22 তাৰিখ 2 মাহ 2023ৰ লাষ্ট ডেট আছে সোনকাল কৰক আবেদন আপোনালোকৰ মাজত চলিয়ে আছে যিহেতু আৰু পুনৰ নতুনকৈ আসাম পুলিচ কনষ্টেবল ৰিক্ৰুইটমেণ্ট 333টা পদ মুকলি হৈ আছে ইয়াতো আপোনালোকৰ লাষ্ট ডেট আছে 22 তাৰিখ 2 মাহ 2023 গতিকে কালিলৈ লাষ্ট ডেট আছে সোনকাল কৰক আপোনালোকে কাৰণ ইয়াতে বহুতো ভেকেঞ্চি আছে আৰু যিসকলে আসাম কমাণ্ডো বেটেলিয়ন ৰিক্ৰুইটমেণ্ট অৰ্থাৎ এছ আই পদৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকৰ বাবে পদ মুকলি হৈ আছে গতিকে আসাম কমাণ্ডো বেটেলিয়নৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব 22 তাৰিখ 2 মাহ 2023 লাষ্ট ডেট হয় কালিলৈ লাষ্ট ডেট আছে যিহেতু আৰু লগতে এ পি আৰু এছ আইৰ বাবে ইয়াতে পদ মুকলি হৈ আছে 16টা এছ আইৰ বাবে আৰু লগতে ইয়াতো কালিলৈ লাষ্ট ডেট আছে গতিকে আপোনালোকে সোনকাল কৰক কালিৰ দিনটো কৰাতকৈ আজি আপোনালোকে সোনকাল কৰক যিহেতু কালিলৈ পৰা হয়তো নেটো প্ৰব্লেম পাব পাৰে আৰু লগতে এছ এছ চি এম টি এছৰ ফালৰ পৰা যিহেতু আবেদন চলি আছে লাষ্ট ডেট আছে 24 তাৰিখ 2 মাহ 2023 আৰু গতিকে এক্সটেণ্ড কৰি দিছিলে ডেটটো আপোনালোকে এতিয়া খুব সোনকালে কৰি লওক আবেদন কাৰণ ইয়াতে 12000তকৈ অধিক পদ আছে যিহেতু ইয়াতে 11409টা বুলি লিখা আছে কিন্তু 12000তকৈ অধিক পদ মুকলি হৈ আছে গতিকে আপোনালোকে সোনকালে আবেদন কৰিব আৰু ইয়াত 10 পাছ সকলোৱে আবেদন কৰিব পাৰিব আৰু লগতে আসাম হাই স্কুল টিচাৰৰ বাবে পদ মুকলি হৈ আছে 7755টা গ্ৰেজুৱেট টিচাৰ ভেকেঞ্চি যি মই সম্পূৰ্ণ ভিডিঅ' আপোনালোকৰ মাজত এক্সপ্লেইন কৰা আছে যদি আপোনালোকে সকলোখিনি চাব বিচাৰে কি কি লাগিব কি কি নালাগে সেইখিনি সকলোখিনি ভিডিঅ' দিয়া আছে গতিকে আপোনালোকে চাবগৈ আৰু ইয়াতে 28 তাৰিখ 2 মাহ 2023 যিহেতু লাষ্ট ডেট আছে বেছিদিন নাই গতিকে আপোনালোকে সোনকালে আবেদন কৰিব আৰু ডি এছ চি ফালৰ পৰা যিহেতু গ্ৰেজুৱেট টিচাৰ ভেকেঞ্চি মুকলি হৈ আছে ইয়াতে 1503টা পষ্ট আছে আৰু 28 তাৰিখ 2 মাহ 2023ৰ লাষ্ট ডেট আছে এইখিনিও সম্পূৰ্ণৰূপে ডিটেইল দিয়া আছে গতিকে আপোনালোকে এই ভিডিঅ'টো চাবগৈ ইয়াতো সকলোখিনি ইনফৰ্মেশ্যন চাব পাব পাৰিব আৰু লগতে ইণ্ডিয়ান আৰ্মি অগ্নিবীৰ ফিমেল ৰিক্ৰুইটমেণ্ট মুকলি হৈছে য'ত মহিলা আবেদন কৰিব পাৰিব 15 তাৰিখ 3 মাহ 2023ৰ লাষ্ট ডেট আছে আৰু ইয়াৰ বাবে আপোনালোকৰ সকলোখিনি ডিটেইল ইনফৰ্মেশ্যন গম পাব ওমেন মিলিটেৰী পুলিচৰ বাবে যিহেতু এইখিনি পদ মুকলি হৈছে আৰু লগতে এ এছ ডি এম এ গুৱাহাটীৰ ৰিক্ৰুইটমেণ্ট পদ মুকলি হৈ আছে 6টা স্পেচিয়েলিষ্ট ভেকেঞ্চি হয় 3 তাৰিখ 3 মাহ 2023ৰ লাষ্ট ডেট আছে আপোনালোকে সোনকালে আবেদন